নমস্কাৰ বন্ধুসকল, তোমালোকৰ বাৰু কেনে? নিশ্চয় ভালেই। সকলৰ মানে এটা মহিলা গ্ৰুপৰ এটা কাম আপোনালোকক দেখাম, তেওঁলোকে কি কৰিছে আপোনালোকে চাব। আমি এতিয়া আহি আহি ইয়াত পালোহি, আপোনালোকে চাওক। দুটাকৈ ৰিচেপশ্যন চম্ভালি আছে মহিলা বিলনীয়া দলটোৱে। এইফালে এটা আৰু এইফালে ওলাই যাম। এইফালে ওলাই গ'লে ইয়াত এটা, ইয়াতো এই একেটা বিলনীয়া দলেই মহিলাসকলৰ, তেওঁলোকৰ সেই বিলনীয়া দলটোৱে ধুনীয়াকৈ চম্ভালি আছে। এইটো হৈছে কেটাৰিং পাৰ্টি বিলনীয়া দল, নাই হেৰি চৌখাম টিঙৰ চিচি বৰগাঁৱৰ। তেওঁলোকক কিবা এটা সুধিম। আপোনালোকৰ কামটো কৰা এতিয়া কিমান দিন হ'ল? আমাৰ কামটো কৰা এবছৰ হৈ গ'ল। এবছৰ হৈ গ'ল ন? এতিয়া আপোনালোকৰ কাম কৰি কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে। আমি মহিলাখিনি এনেই ঘৰত থাকি আমনি লাগে, সেইটো কাৰণে আমি গোটেইখিনি লগ লাগি এটা গ্ৰুপ খুলি আৰ্থিকভাৱে আমি বহুতখিনি সকাহ পাইছোঁ। আৰু আৰু মানে কি আপোনালোকৰ কামটো আৰু কিমান দিন কৰিব, কিবা কিবি প্ৰব্লেম হয় নেকি? কিমান দিন আৰু চলাম বুলি ভাবিছে এইটো? আৰু ৰাইজক কি ক'ব, যোগাযোগ কৰক আমাক, মাতক, কি ক'ব? আমাৰ এইখন বেনাৰ বনোৱা আছে, তাতে ফোন নাম্বাৰ দিয়া আছে, আমাৰ ইচ্ছা কৰে আমাক যোগাযোগ কৰিব পাৰে। আমি যলৈ যাবলৈ হ'লেও সাজু আছোঁ। কণ্টেক্ট নম্বৰ আছে, আছে, কণ্টেক্ট নম্বৰটো দি দিম। যদি আপোনালোকৰ দলটো ভাল লাগিলে তেনেহ'লে বেনাৰত থকা নাম্বাৰটোত যোগাযোগ কৰিব পাৰিব।